Pita Putra. Aag bohai se. Godrej Expert Original. Vivil Soap. Ab samjhota nahi. Acne Star. Acne ka Specialist. SBI Life. Celebrate Life. Aru Rupa Frontline. Ab naye avatar mein. মোৰ সিদ্ধান্তৰ কোনো লৰচৰ নহয় মোৰ জীৱনৰ খাসতিয়া অতি গোপন বাকস্তু কাইলৈ মই খুলিম তাত থকা বস্তুবোৰ তিনিওৰে মাজত সমানে ভাগ কৰি দিম কাইলৈ পুৱাৰ ভাগতে আহিবি হা এই অমৰকো কথাটো জনাবি তাক আৰু মই বেলেগে ফোন নকৰো হ'ব দে কাইলৈ মই ৰৈ থাকিম Orpi, এটা গুড নিউজ আছে আহাসুন পাপা কি গুড নিউজ আছে মুকু কোয়াসুন মা কলৈ গল মাতাসুন কিনু হল কিনু ইমান সিওর বাখৰখন কৰি আছে সিওর বাখৰ নকৰিম পিতা এই মাত্ৰ ফোন কৰিছিল কি ককাই ফোন কৰিছিলে অইন দিনাখন দেখোন তোমালে ককাই ফোন কৰিলে তোমাৰ দেখোন খং উঠে আজি যে ফুৰ্তি অৰপি এই কথা বতৰাবোৰ এনেকুৱা কিয় হল এই বয়খত এনেকুৱা কথা বতৰা একদম ভাল নহয় মা কোৱাচোন মইনো কি বেয়া কথাটো কলো সদায় ককাক লৈ টেনচন ককাৰ ফোন আহিলেই পাপাৰ খং উঠে ককাক আনিবও নোৱাৰে ককাৰ ওচৰলৈ যাবও নোৱাৰে আৰু আজি ককাই ফোন কৰাৰ পিছত পাপাই ফূৰ্তি কৰা প্ৰথমবাৰ দেখিছোঁ সেইবাবেহে কৈছোঁ হ'ব তুমি মনে মনে থাকা পিছে হুলস্থুলখন লগাইছিলা যে কাৰণটোনো কি ভাল খবৰ এটা আছিলহে পিছে মুডে অফ কৰি দিলে নহয় এই সৰি পাপা ইটছ অ'কে বেটা কিনো ক'ব লগা আছে সোনকালে নোকোৱা কিয় পাকঘৰত মোৰ ঢেৰ কাম আছে আমি ইমান দিনে যিটো কামৰ কাৰণে লাগি আছিলো সেই কামটো পিতাই নিজে কৰিবলৈ ওলাইছে সঁচা অঁ অমৰ আৰু মোক কাইলৈ ৰাতিপুৱা গাঁৱৰ ঘৰলৈ মাতি পঠিয়াইছে কি ককাৰ তালৈ যাবা মইও যাম কিন্তু পৰি তুমি মনে মনে থাকাচোন এতিয়া আচল কথাটো কোৱাচোন বুঢ়াই ইয়ালৈ আহিব খুজিছে নেকি চাবা কিন্তু দেই মই কিন্তু মাৰ ঘৰলৈ গুচি যাম পিতাই আহো বুলি ক'লে মই ইমান স্ফূৰ্তি কৰোঁনে মই জানোতো তোমালোকে ককা চুপ তুমি একদম মনে মনে থাকা কাইলৈ বোলে পিতাই সেই গোপন বাকচটো খুলিব কি অঁ আৰু তাৰ ভিতৰত থকা গোপন সম্পত্তিবোৰ আমাৰ তিনিওৰে মাজত সমানে ভাগ কৰি দিছে অঁ এই মাত্ৰ মোক পিতাই ফোন কৰিছিল থেংক গড সঁচাই বুঢ়াই বাকচটোৰ সম্পত্তিবোৰ ভাগ কৰি দিম বুলি কৈছে তেওঁ নিজে কৈছে অঁ মই কৈছিলোনে বুঢ়াই এদিন সম্পত্তিৰ ভাগ দিবই লাগিব হওক তেওঁ শেষত যে বুঢ়াৰ চকু মেল খালে পিতাই চাহ দিছো আহ তোৰ চোলা কেইটামান তিয়াই থৈ আহিছো ধুই দিওঁগে সিদিনাখন ধুইছিলিহে আকৌ লেতেৰা হ'লেই নে কাইলৈ তোৰ ডাঙৰ পুতেক এটা নাহিব জানো লেতেৰা কাপোৰ পিন্ধি থাকিলে মুখে গালি দিব ক'ব যে তই থাকোঁতে পিতাই ইমান লেতেৰা কাপোৰ কিয় পিন্ধি থাকিব লগা হৈছে চাহ দিলি বিস্কুট চিস্কুট একো নিদিলি যে ডক্টৰে তোক বিস্কুট খাবলৈ মানা কৰা নাই খুদা চাহ খাব পেটলৈ নাযায় অ ঔষধ বুলি ভাবি পি থৈ দে গাত এশ এটা বেমাৰ বিস্কুট লাগে এদিন কাম কৰা মানুহগৰাকী নহা কাৰণেই ব্ৰেকফাষ্টৰ এইটো অৱস্থা আৰুতো আছেই মই দেখোন তোমাক কি খাবা সুধিছিলোৱেই তুমিহে ব্ৰেকফাষ্ট বাহিৰত কৰিম বুলি কৈছিলা তুমি আজি ইমান কষ্ট কৰি বনাইছা নাখালে তোমাক ইগনোৰ কৰা হ'ব যে সেইকাৰণেহে খাইছোঁ অ' হয়নে
অইনদিনা তাৰমানে মই নবনাওঁ। কাম কৰা বাইজনীৰ হাতেৰেহে খোৱা। তাই দেখোন পাকঘৰত সোমালেই তোমাৰ খং উঠে। তাই বাচনখিনিহে ধুই দিয়ে, তাকো এবাৰ মোৰ হাতেৰে আকৌ ধুৱাই লোৱা। মানুহ সদায় চাফ চিকুণকৈ থাকিব লাগে, চাফাকৈ খাব লাগে, চাফাকৈ ধুব লাগে। তাৰমানে মই লেতেৰা, তাকে কৈছাতো। ঠিক আছে, মই বনোৱা খাব নালাগে, দিয়া। আৰে মই এনেহে কৈছো, আৰে দিয়া না, বিৰাট ধুনীয়া হৈছে। ৰবা তুমি অকণমান খাই চোৱাচোন। নাখাওঁ। আহা খোৱাচোন, কেনেকুৱা হৈছে এতিয়া কোৱা, ভাল বনাইছানে? নিজে নিজক কিন্তু বেলেগ প্ৰশংসা কৰিছা দেই। তুমি কোৱা, আৰু খাবানে? ৰবা মই খাই লওঁ, দেৰি হৈছে অফিচলৈ। তুমি খোৱা। পিতাই, অ পিতাই, কি ভাবি আছ? একো ভবা নাই, একো ভবা নাই, টেবলেটটো খা। কিমান আৰু এসোপা খাই থাকিবি? নাখাওঁ বুলি ক'লে নহ'ব নহয়, মন নাই অ। মন নাই বুলি ক'লেও নহ'ব, খাবই লাগিব, ল। কথা ক'লো বুজি নাপাই নিজৰ দুখ লাগি থাকে। কি ক'লি তই, আকৌ এবাৰ কচোন, ল টেবলেটটো খা, তাৰপাছত আকৌ কিবা এটা ভালকৈ জলপান খাব লাগিব। এদিন টেবলেট খালে একো নহয়নে? তই কিনো সৰু ল'ৰাৰ নিচিনাকৈ সদায় টেবলেট খোৱাৰ সময়ত ইমান অশান্তি কৰি থাক? তোক জানো কেতিয়াবা টেবলেট নাখালে মই ৰেহাই দিছোঁ। কি মুখৰ ফালে চাই আছ, খা। হ'ব, নমক দিব নালাগে, এয়া চাহ খাইছোঁ, খা। গুড। অলপ আগতে পুৰহটোৱে ফোন কৰে, অতদিনে তই আপত্তি কৰি থকা কামটো কৰিম বুলি সমৰহঁতক খবৰ দিলো, তাৰপিছত তই একো নকলি যে। কোৱাৰ সুবিধা জানো দিলি, ফোনৰ আৰম্ভণিতে কোৱা নাছিলি জানো তোৰ হেনো কথাৰ লৰচৰ নহয়, গতিকে মইনো আৰু কি ক'ম। তাৰমানে তোৰ আপত্তি নাই? Thanks for very nice breakfast. It's my pleasure. Bye. মোৰ দেৰি হৈছে। Bye. দাদা, হেল্ল'। অঁ দাদা ক। অঁ অমৰ, কাইলৈ আমি গাঁৱৰ ঘৰলৈ যাম বুলি ভাবিছোঁ। অঁ যাব বিচাৰিছ, যা। আমি মানে তই আৰু মই। আৰে কি কৈছ তই, চোৱাচোন ইমন, কথা নাই বতৰা নাই, কাইলৈ পেলাই গাঁৱৰ ঘৰলৈ যায়। দাদা মই নোৱাৰিম যাব, তই অকলে গৈ আগৈ যা। আহা কাইলৈ সকলো কাম বাদ দে, কাইলৈ অন্ততঃ তই নাযাওঁ বুলি ক'ব নোৱাৰ। ফোনটো কৰিলি বুলিয়ে তই মোৰ পাৰ্মিশ্যন নোলোৱাকৈ যাম বুলি কৈ দিলি। কথাটো শুনচোন, পিতাইৰ যে সেই গোপন বাকচটো কাইলৈ বোলে খুলিব, আৰু তাত থকা সম্পত্তিবোৰ আমাৰ তিনোৰে মাজত সমানে ভাগ কৰি দিব। কি সঁচা দাদা, তই কথাবোৰ সঁচাই কৈছনে? তোক মিছা ক'বলৈকে মোৰ কি আছে, পিতাই মোক নিজে ফোন কৰি জনাইছে। ইমান ভাল খবৰটো পিতাই অকল তোকে ফোন কৰি ক'লে যে, মোকোতো ফোন এটা কৰিব পাৰিলেহেঁতেন। আরে বাবা, ঘরখনের মই ডাঙর লড়া হয় নে নহয় প্রথমেতো তো মোকে জনাব, আর শুন মোক তোক জনাবলে কৈছো। ঠিক আছে হব বাৰু, মই নিজে ফোন এটা কৰি লম। কাইলৈ কেইটা বজাত যাবি? নহলে এটা কাম কর, সন্ধিয়া গুছিয়া দুই ভালকৈ আলোচনা কৰি লম। তোমালোকে আলোচনা করলে নহব, আমিও কৰিম, বাইদেউকো মাতা। দাদা এটা কাম কর, বৌ আৰু মাজনীক লৈ আহিবি, ডিনাৰটো আজি ইয়াতে কৰিবি, ঠিক আছে? বাই। এতিয়া পিতাই ইমান কি ভাল খবৰটো দিলে মোকো কোৱাচোন। মই আজি বিৰাট সুখী, প্ৰথমবাৰৰ বাবে পিতাইৰ কিবা কথাত তোমাক সুখী হোৱা দেখি মোৰো খুব ভাল লাগিছে। এতিয়া কথাটো কোৱাচোন পিতাই। অ' পিতাই, জলপান দিছোঁ, খাই লৈ আহ। তোৰ আকৌ আজি মন মাৰি থাকিবলগা কি হ'ল, এইখিনি দিছোঁ খা,
অলপো নেৰিবি কিন্তু খুৰী আহি যদি দেখো যেনেকুৱা বাৰী তেনেকুৱা হৈ আছে মোৰ কিন্তু খং উঠি যাব আজি দেখোন তই মোক গুৰুত্ব দিয়া নাই আৰে ৰাতিপুৱাৰ পৰা দেখোন গোটেইখিনি সময় তোৰ লগতে পাৰ কৰিলোঁ জলপান দিলোঁ ঔষধ দিলোঁ চাহ বনালোঁ এতিয়া আকৌ তই ভাল পোৱা ফ্ৰেছ চব্জি আনিবলৈ বজাৰলৈ যাব ওলাইছোঁ তাৰ পাছতো তই কৈছ যে মই তোক গুৰুত্ব দিয়া নাই এইবিলাকক গুৰুত্ব দিয়া বুলি নকয় নহয় আলপৈচান ধৰা বুলি কয় মানে অলপ আগতে তোৰ হতুৱে ফোন কৰে অতদিনে তই আপত্তি কৰি থকা কামটো কৰিম বুলি সমৰহঁতক খবৰ দিলোঁ তাৰপিছত তই একো নকলি যে কোৱাৰ সুবিধা জানো দিলি ফোনৰ আৰম্ভণিতে কোৱা নাছিলি জানো তোৰ হেনো কথাৰ লৰচৰ নহয় গতিকে মইনো আৰু কি ক'ম তাৰমানে তোৰ আপত্তি নাই ইমান দিনে সমৰদা আৰু অমৰদাই বাকচটো খুলিব বিচাৰি আছিল পাকে প্ৰকাৰে সম্পত্তি ভোগোৱাৰ কথা কৈছিল মই আপত্তি কৰিছিলোঁ যে সেইবাবে সিহঁতেও সাহস কৰা নাছিল এতিয়া যিহেতু তই নিজেই বাকচটো খোলাৰ সিদ্ধান্ত লৈছ মোৰ আপত্তিয়ে জানো কিবা কাম দিব পিতাই মোৰো কথাৰ কিন্তু লৰচৰ নহয় তোৰ সেই গোপন সম্পত্তিৰ ভাগ মোক কিন্তু নালাগে বহুত চেষ্টা কৰাৰ পিছতো পিতাই মুখৰ পৰা সেইটোৰ ভিতৰত কি আছে আজিলৈকে উলিয়াবই নোৱাৰিলোঁ কিন্তু পিতাই কাইলৈ সেই বাকচটোৰ ভিতৰত থকা সম্পত্তিখিনি আমাৰ মাজত ভকাই দিব খুজিছে তাত কি আছে নাজানা যদি ইমান ফূৰ্তি কিয় কৰিছা সেইটোত যে বহুত সম্পত্তি আছে আমি সেইটো নিশ্চিত আৰু পিতাই সেইটো আমাৰ সন্মুখত খুলিব আৰু তাত যদি তুমি ভবাৰ দৰে একো নাই তেতিয়া আইনমতে ডাঙৰ পুতেক হিচাপে সম্পত্তিৰ এটামান ভাগ বেছিকৈ পায় কালি কিন্তু তুমি খোলাখুলিকৈ কৈ দিবা মা মান ভাগ মানে কি তুমি সেইবোৰ কথা এতিয়া জানিব নালাগে কাইলৈ কিন্তু মুখত তলা লগাই নাথাকিবা চব কথা চাপ চাপকৈ কৈ দিবা মোক ইমান মূৰ্খ বুলি নাভাবিবা তুমি আৰু পিতায়ো ইমান মূৰ্খ নহয় কাক কি ভাগ দিব লাগে পিতাই জানে চাবা উপযুক্ত ভাগেই মই পাম দিব দিব বুলি ভাবি বহি থাকিলে নহ'ব আজিকালি নিজৰ প্ৰাপ্য দাবী নকৰিলে নাপায় নিজৰ প্ৰাপ্য দাবী কৰিবলৈ লাজ আৰু ভয় কৰিব নালাগে আৰু নিজৰ প্ৰাপ্য দাবী কৰাত একো লাজ ভয় নাই আৰু তোমাৰ ভাইৰা মঞ্জিতে বা তলে তলে নহলে সেই গাঁৱৰ মাটি বেছি আমাৰ সেই আধুৰা ফ্লেটটো কমপ্লিট কৰি ভাড়া দিব পাৰিলোহেঁতেন সেই অকৰাটোৱে বুঢ়াৰ লগত লাগি থাকে বাবেহে ডেকা লৰা হয় কি যে বুঢ়াটোৰ লগত লাগি থাকে মন খুৰাক কিয় তেনেকে কৈছা মা মন খুৰা নহলে ককাৰ যে কিমান প্ৰব্লেম হল হয় তোমাক ডাঙৰে কথা কৈ থাকিলে মাজত মাত মাতিবলৈ মানা কৰিছিলোঁ নহয় মনে মনে থাকা কিনো বুঢ়ী মানুহৰ নিচিনা ওপৰে ওপৰে কথা কোৱা মা মইনো কি মিছা কথাটো ক'লো তুমি সদায় মোক গালিয়ে দি থাকা ইমন কি হ'ল ইমন ৰাতিপুৱা ইমান ভাল খবৰ এটা পালোঁ তুমি অলপো এক্সাইটেড হোৱা নাই যে তোমাৰ কি ভাল লগা নাই ইয়াত মোৰ ভাল লগা নলগাৰ কি কথা আছে তোমালোকৰ পিতৃয়ে তেখেতৰ সম্পত্তি তোমালোকৰ মাজত ভাগ কৰি দিব তুমি গ্ৰহণ কৰিবা ইয়াত মই বেলেগকৈ ফূৰ্তি কৰাৰ প্ৰয়োজনবোধ কৰা নাই এইটোতো এটা সৰু কথা ফূৰ্তি লগাৰ অন্য এটা কাৰণো আছে পিতাই এটা অতি গোপন বাকচ আছে বাকচটো গোপন নহয় কিন্তু বাকচটোৰ ভিতৰত থকা বস্তুখিনি পিতাইৰ বাহিৰে আজিলৈকে আমি কোনেও নাজানো বহুত চেষ্টা কৰাৰ পিছতো পিতাই মুখৰ পৰা সেইটোৰ ভিতৰত কি আছে আজিলৈকে উলিয়াবই নোৱাৰিলোঁ কিন্তু পিতাই কাইলৈ সেই বাকচটোৰ ভিতৰত থকা সম্পত্তিখিনি আমাৰ মাজত ভকাই দিব খুজিছে তাত কি আছে নাজানা যদি ইমান ফূৰ্তি কিয় কৰিছা সেইটোত যে বহুত সম্পত্তি আছে আমি সেইটো নিশ্চিত আৰু পিতাই সেইটো আমাৰ সন্মুখত খুলিব আৰু তাত যদি তুমি ভবাৰ দৰে একো নাই তেতিয়া
সেইটোত যদি একো নাছিলেই আমাক আজিলৈকে কিয় চুব দিয়া নাছিল? আমাক নহয়, সেইটো বোলে মাকো চুবলৈ দিয়া নাছিল। তুমি কেনেকৈ জানিলা? মই আৰু সমদায় এদিন সেইটো খুলিবলৈ জেদ ধৰাত পিতাই আমাক কৈছিল যে সেইটো খোলাৰ দূৰৰে কথা, তহঁতে নুচুবিও। সেইটো বোলে তহঁতৰ মাৰেও চুবলৈ সাহস নকৰিলে। তাৰ ভিতৰত যি আছে সকলোখিনি তহঁতৰ বাবে। তহঁতি যেতিয়া উপযুক্ত হবি সেইটো তহঁতৰ সন্মুখত খুলিম আৰু তহঁতক অৰ্পণ কৰিম। পিতাৰ দৃষ্টিত চাগে আজি আমি উপযুক্ত হৈছোঁ আৰু সেইটো কাৰণে আমাক মাতি তাৰ ভিতৰত থকা সম্পত্তিখিনি আমাৰ মাজত ভগাই দিম বুলি কৈছে। তুমি সঁচাই পিতাৰ সম্পত্তি গ্ৰহণ কৰাৰ বাবে নিজকে উপযুক্ত বুলি ভাবানে? কিয় নাভাবিম, দস্তুমত মই পিতাই মাজু ল'ৰা। হ'ব, মাজু পুত্ৰৰ মানে পিতাইৰ প্ৰতি একো দায়িত্ববোধ নাই। হ'ব, তোমাৰ এতিয়া এই ক্লাছৰুমটো বন্ধ কৰা, মই আজি অফিচৰ পৰা সোনকালে আহিম। দাদাহঁতক ডিনাৰৰ বাবে মাতিছোঁ নহয়, দাদাৰ লগত কথাবোৰ ভালকৈ ডিছকাছ কৰিব লাগিব। আহ, এটা কাম কৰিম দিয়া, মই অফিচৰ পৰা আহি মাছ মাংসখিনি লৈ আহিম, বাকী বজাৰখিনিতো আছেই। আছে, শুনা, তুমি বাইদেউকো ফোন কৰি সোনকালে আহিবলৈ ক'বা আৰু পৰীকো আনিবলৈ ক'ব নাপাহৰিবা কিন্তু। অ'কে বস, বাই বাই। আৰু ৰূপা ফ্ৰণ্টলাইন।